মোৰ ওপৰত 135টা গোচৰ আছে 135টা গোচৰ চলি আছে সেই গোচৰবিলাক হ'ল নদী বান্ধৰ বিৰুদ্ধে হোৱা আন্দোলনৰ গোচৰ লোহিয়া পিঠানি বুৰাকিয়াৰ বিৰুদ্ধে হোৱা গোচৰ তো এতিয়া ভূমাফিয়াৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযান চলোৱা চৰকাৰে আমি দেখিবলৈ পাইছোঁ কিন্তু আচল আচল ডাঙৰ যিবিলাক ভূমাফিয়া সেই ভূমাফিয়াবিলাকে গোটেইবিলাকে আমাৰ বিৰুদ্ধে গোচৰ দি থৈ দিছে উল্টাই হয় উল্টাই তেহেঁতৰ লেণ্ড আমিহে গ্ৰেভ কৰা বুলি আমিহে দখল কৰা বুলি দেখুৱাই থৈছে গতিকে তেনেকুৱা গোচৰবিলাকৰ ওপৰত ভিত্তি কৰি এনেকৈ আজি আদালতলৈ আহি থাকিবলগীয়া হৈছে মই সদায় আপোনালোকক কৈ আছোঁ যে মোৰ জীৱনৰ এটা আটাইতকৈ দুখ হ'ল যে আমাক জেলত ৰাখি আমাক এন আই এৰ গোচৰ তৰি গোটেই কা আন্দোলনটোক বিপথে পৰিচালিত কৰা হ'ল মূলতঃ যিবিলাক আনকম্প্ৰমাইজিং ফ্ৰোজ আছিলে সেইবিলাকৰ ওপৰত গোচৰ তৰা হ'ল সেইবিলাকক জেলত ভৰাই দিয়া হ'ল এন আই এ লগাই দিয়া হ'ল আৰু বাকী আন যিসকল জাতীয় সংগঠন আছিলে সেই জাতীয় সংগঠনবিলাকৰ ক্ষেত্ৰত দেখা গ'ল যে ৰিলেক্সেশ্যন দিয়া হৈছিলে আন্দোলনবিলাক কৰিবৰ কাৰণে তেওঁলোকক অনুমতি প্ৰদান কৰা হৈছিলে কিন্তু দুৰ্ভাগ্যৰ কথা যে আমাৰ জাতীয় সংগঠনবিলাকে আন্দোলনটোক যি পথেৰে নিব লাগিছিলে মই বাৰম্বাৰ কৈ আছোঁ মানুহে ধৰিব পাৰিছে নাই মই নাজানো সেইটো হ'ল যে আচলতে সেই সময়ৰ মানুহৰ যিটো স্তৰ আছিলে মানুহৰ আন্দোলনৰ যিটো খং আছিলে ক্ষোভ আছিলে সেই ক্ষোভটোত কেৱল চৰকাৰেই ভয় খোৱা নাছিলে সেই ক্ষোভটোত আমাৰ জাতীয় আন্দোলনো শংকিত হৈছিলে গতিকে তেওঁলোকে আমাৰ ৰাইজৰ যিটো ক্ষোভ সেই ক্ষোভটোক মানে ধৰি ৰাখিবৰ কাৰণে সক্ষম হোৱা নাছিলে আৰু সেই ক্ষোভক লগত লৈ তেওঁলোক আন্দোলনটো আগবাঢ়ি যাব পৰা নাছিলে গতিকে মই ভাবোঁ যে জাতীয় আন্দোলনৰ সেই যি দুৰ্বলতা যে তেওঁলোকৰ আপোচবিহীন চৰিত্ৰ নথকাৰ কাৰণে আৰু জাতীয় আন্দোলনৰ যি শংকিত স্বভাৱ যে জনগণ পূৰা ওলাই আহিলে তাৰ সমস্ত দায়িত্ব এতিয়া লিডাৰবিলাকৰ ওপৰত পৰিব নেকি গতিকে লিডাৰে নিজেই আঁতৰি গৈছে আন্দোলনৰ পৰা লিডাৰে নিজে তেনেকুৱা ৰিস্ক ল'বলৈ সাহস কৰা নাই এই কথাটোৰ কাৰণে এইটো হৈছে আৰু দ্বিতীয় বস্তুটো হ'ল যে চৰকাৰৰ প্ৰতি মানে প্ৰত্যক্ষ বা পৰোক্ষভাৱে আমাৰ জাতীয় আন্দোলনৰ নেতৃবৰ্গৰ দৰত মানে জাতীয় নেতৃবৰ্গৰ দুৰ্বলতাৰ কাৰণে আন্দোলন ব্যৰ্থ হ'ল কিন্তু ব্যৰ্থ হ'লেও আন্দোলনটোৰ মূল যি কথা যে বিদেশী আমি আহিবলৈ নিদিওঁ হিন্দু বাংলাদেশী যদি আহে 1,90,00,000 হিন্দু বাংলাদেশী অসমলৈ অহাৰ ৰাস্তা খোলা খাব আৰু সেই ৰাস্তা যদি খোল খায় তেতিয়াহ'লে আমাৰ অসমীয়া জাতিৰ ভাষা অসমীয়া জাতিৰ সংস্কৃতি অসমীয়া জাতিৰ স্বাভিমান এই আটাইবিলাক লোপ পাব আৰু সঁচা কথা ক'বলৈ গ'লে অসমীয়া জাতিৰ অস্তিত্বই লোপ পাব সেই কথাটোক লৈ এতিয়াও আন্দোলন কৰাৰ পূৰ্ণ আৰু অত্যন্ত প্ৰয়োজনীয় আন্দোলন কৰাৰ প্ৰয়োজনীয়তা আছে সেইকাৰণে মই আশা কৰোঁ যে অসমৰ সকলো জাতীয় সংগঠন আকৌ একলগ হ'ব লাগে মই আপোনালোকক এটা কথা কৈ থাকোঁ বহুতে মোক আজিকালি বিশেষকৈ মেডিয়াত বহুতে কয় যে আন্দোলনৰ পৰা গৈ এওঁ বিধায়ক হ'ল মই আপোনালোকক খুব স্পষ্টকৈ কৈ দিওঁ যে মই আন্দোলনৰ কাৰণে দেশৰ আন্দোলনৰ কাৰণে দেশবাসীৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে যি আন্দোলন হ'ব সেই আন্দোলনৰ কাৰণে মোৰ জীৱন সদায় ডেডিকেটেড যেতিয়াই প্ৰয়োজন হয় সেই আন্দোলনৰ কাৰণে মই প্ৰয়োজন সাপেক্ষে বিধায়কৰ পদ ত্যাগ কৰিবৰ কাৰণেও সদায় প্ৰস্তুত থাকোঁ কেতিয়াও এই ক্ষেত্ৰত কেতিয়াও দেশৰ স্বাৰ্থ জনগণৰ স্বাৰ্থৰ ক্ষেত্ৰত কেতিয়াও আপোচ নহ'ব সেই কথাটো মই আপোনালোকক আগতীয়াকৈ কৈছোঁ সেইকাৰণে মেডিয়াত বা মেডিয়াৰ ভিতৰত বা বিভিন্ন ধৰণে ছ'চিয়েল মেডিয়াত যেতিয়া আমাক কয় যে এওঁ কা আন্দোলনৰ পৰা গৈ MLA হ'ল আমাৰ কাৰণে সেইটো এটা লজ্জাৰ বিষয় হৈ উঠে কাৰণ আমি তেনেকুৱা ধৰণৰ কম্প্ৰমাইজ বা আপোচ কৰা মানুহেই নহয় আমি যিকোনো মুহূৰ্ততে সুযোগ পালে আজিও এই কা বিৰোধী আন্দোলনটোৰ আগবঢ়াই লৈ যাবৰ কাৰণে সদায় প্ৰস্তুত হৈ থাকোঁ